নমস্কার, মই লুপিনা কৰ্ণেল সুজিত অসমৰ সভাপতি। অসমৰ সমৰ্থলগী জনগণলৈ মই শ্ৰদ্ধা জনাইছোঁ। সামাজিক মাধ্যমত বিপ্লৱজ্যোতি মোহনে ফেচবুকত দিয়া জিতেন দত্তৰ যিটো সত্য অসত্যাকাৰী আৰু জাতিদোষী যিখিনি উল্লেখ কৰিছে, তাৰ লগতে মোৰ নামটোও তাত এটা বিষয় উল্লেখ আছে। সেয়ে মই সমূহ অসমৰ জনগণক স্পষ্ট এই সম্পৰ্কত স্পষ্ট কৰি দিব বিচাৰিছোঁ। সেয়ে মই আজি যিটো জিতেন দত্তই যিটো যুদ্ধ বিৰতিৰ কথা কৈছে, সেই যুদ্ধ বিৰতিৰ কথাটো যে আমি কেইজনমানে বহি পিনি এইটো সিদ্ধান্ত গ্ৰহণ কৰিছোঁ বুলি, এইটো সম্পূৰ্ণ মিছা, এইবিলাক সম্পূৰ্ণ পৰিকল্পিত। আৰু সেয়ে ইয়াত মই স্পষ্ট কৰি দিছোঁ যে তো যুদ্ধ বিৰতি কোনো কোম্পানী কোনো কামাণ্ডাৰে এইটো ল'ব নোৱাৰে, আৰু এই সৰ্বোচ্চ সংগঠনৰ সৰ্বোচ্চ নেতৃত্বই এই সিদ্ধান্ত গ্ৰহণ কৰিব পাৰিব। আৰু একো কোম্পানী কামাণ্ডাৰ ইয়াৰ কৰ্তৃত্ব নাই, আৰু এটা বেটেলিয়নৰ কোম্পানী কামাণ্ডাৰে এইখিনি লোৱাটো কেতিয়াও নীতিগত নহয়। আৰু সেয়েহে এইটো সম্পূৰ্ণ মিছা, আৰু সম্পূৰ্ণ জনগণৰ মাজত এইবিলাক প্ৰচাৰ কৰি গোটেই ভাৱমূৰ্তিৰ সংগঠনৰ ভাৱমূৰ্তিৰ নাম নষ্ট কৰিবৰ কাৰণে ই এটা পৰিকল্পিত। আৰু এই যুদ্ধ বিৰতিৰ লগতে আৰু যিটো শিবিৰত সদস্যসকলক যুদ্ধ বিৰতিৰ কাৰণে আহিবৰ কাৰণে যিখিনি আলোচনা কৰিব লাগে সেইটো সম্পূৰ্ণ মিছা। মই ইয়াত স্পষ্ট কৰি দিছোঁ অসমসমূহ জনগণৰ, এইটো সম্পূৰ্ণ মিছা আৰু এইটো পৰিকল্পিত তেওঁ উদ্দেশ্য। তাৰপিছত এই যুদ্ধ বিৰতি সম্পৰ্কত যে তাৰ যি 20 বেটেলিয়নৰ যি কামাণ্ডাৰ আৰু এজুটেণ্ট তেওঁ নথকা অনুপস্থিতিত ই কেতিয়াও ল'ব নোৱাৰে, আৰু সৰ্বোচ্চ নেতৃত্বৰ লগত আমি দায়বদ্ধ, আৰু কোম্পানী কামাণ্ডাৰৰ লগত ইটো সিটো কামাণ্ডাৰৰ মাজত কোনো দায়বদ্ধ নহয়। এইটো ইয়াৰ ওপৰত মই স্পষ্ট কৰি দিছোঁ জনগণক, আৰু ইয়াৰ স্পষ্টীকৰণটো যুদ্ধ বিৰতি সম্পৰ্কে স্পষ্টীকৰণটো ইমানেই আছিল। ইয়াৰ পাছতে বিপ্লৱজ্যোতি মোহন ডাঙৰীয়া, আপোনাক আৰু এটা মোৰ লগত সামৰি দিয়া বিষয় এটা স্পষ্ট কৰি দিব বিচাৰিছোঁ। ইয়াৰ লগতে সমূহ জনগণলৈও স্পষ্টীকৰণ মই দিছোঁ যে সেনাবাহিনী গাড়ীত সেনাবাহিনী দিনজান কেম্পলৈ যোৱা কথাটো মই ইয়াত স্পষ্ট কৰিব বিচাৰিছোঁ যে কি কাৰণত আমি সেনাবাহিনী চন্দ্ৰলৈ যাবলগীয়া হ'ল, এইটো সেই বিষয়টো স্পষ্ট কৰিছোঁ যে মই শিবিৰত থকা অৱস্থান গ্ৰহণ কৰাৰ সময়ত জিতেন দত্তই মোলৈ ফোন কৰি যে আপোনালোকৰ বি কোম্পানী বন্দুকখিনি লৈ যাওকহি। আৰু মই তেতিয়াই কৈছোঁ বন্দুকখিনি লৈ যাওঁ এইটো সম্ভৱ নহয়, তেতিয়াই কৈছে যে সম্পূৰ্ণ দায়িত্ব দিয়া আছে জুনভৈয়াক, সেই জুনভৈয়াৰ লগত বিষয়খিনি কথা পাতি এইটো লৈ যাবহি পাৰিব। আৰু তেতিয়াই জুনভৈয়াৰ লগত মই কণ্টেক্ট কৰোঁ বন্দুকৰ বৃহৎ সংগঠনৰ স্বাৰ্থত এইটো আমি যাবলগীয়া হৈছে। গাড়ীত যেতিয়া আমি গৈছোঁ, গাড়ী আনিছে আমি লৈছোঁ বস্তিলৈ, লৈছোঁ বস্তিৰ পৰা আমি একেলগতে উঠি গৈছোঁ এইটো, আৰু লগত তাত তিনিজন ব্যক্তিও গৈছে, কোনো আমি চিনি নাপাওঁ। আমাক নি পিনি ডাইৰেক্ট জুনভৈয়া আমাক এইটো ডিমজান কেম্পত সোমাইছেগৈ, আৰু ডিমজান কেম্পত সোমাই পিনি আমাক বহাই লৈ পিনি কেণ্টিনত আমি চাহ খুৱাই পিনি সিহঁতে ভিতৰলৈ ডাইক গুচি গৈছে কেম্পৰ ভিতৰলৈ, আৰু সেই তিনিজনো লগতে গৈছে। তাৰপিছতে কৰ্ণেল এজন আহি আমাৰ লগত কথা পাতি কৈছে যে আপোনালোকে জিতেন দত্ত ওচৰলৈ যাওক, সকলো বিষয়বস্তু আলোচনা কৰি এটা সেই ভাল সিদ্ধান্ত গ্ৰহণ কৰিব লাগে। আৰু তেতিয়া যোনবোৰে ওলাই আহি পিনি আমাক জিতেন দত্ত ওচৰলৈ লৈ গৈছে, জিতেন দত্ত হিৰমিত অৱস্থান গ্ৰহণ কৰিছে অমৰপুৰত। আমি জিতেন দত্ত লগ কৰি বন্ধুখিনি কথা পাতিছোঁ যে আপোনালোকৰ 25টা বন্দুক আছে, 25টা বন্দুক লৈ যাব, মই উলিয়াই দিয়ক বন্ধুকেইটা, আৰু বন্ধুকেইটা উলিয়াই দিছে লেতেৰা হেৰি
তেতিয়া কৈছে যে এই বন্ধু ভাল নহয়, কোন কুটি কোনটো ফুৰিব কোনটো নুফুৰিব একো তাৰ হেৰি নাই, ভাল নহয় মুঠতে এইবিলাক এইটো আমাক মুঠতে মাৰিবৰ কাৰণেহে দিছে আৰু এইটো এনেকুৱা বেয়া বন্ধু নেতৃত্বসকলে। সেই তেনেধৰণে সমালোচনা নেতৃত্বসকলক সমালোচনা কৰি গোটেই হেৰিটো যে তিৰস্কাৰ কৰি তাৰ উদ্দেশ্যটো এইটো এটা বেলেগ এটা হেৰি লৈ পিনি বিষয়বোৰ উপস্থাপন কৰিছে, তেতিয়া মই বুজি পালোঁ ইয়াৰ গোটেই হেৰিটো। তেতিয়া আমি প্ৰতাপত আহিবৰ কাৰণে হেৰি কৰিছোঁ, তাৰপৰা বন্দুকৰ মেগাজিন তেতিয়া কেইটামানে আনিছে, বাকীখিনি কথা সোধাত যে যান যোনভৈয়া লগত কথা পাতিব তাৰে সি উলিয়াই দিব। তাৰপৰা তেনেধৰণে আমি বন্দুকখিনি লৈ আহোঁ, তাৰপিছত যেতিয়া শিৱসাগৰ পালোহি তাৰপিছতেই আমাৰ মেগাজিনখিনি আনিবৰ কাৰণে যোনভৈয়াৰ লগত কথা পাতোঁ, যোনভৈয়া তেতিয়া ক'লে যে কোনোবাক পঠিয়াই দিলে হ'ব। তেতিয়া আমাৰ যোগাযোগ আছিলে সতীৰ্থ এগৰাকীক সবিতা কোঁৱৰ, তাইক পঠিয়াই দিয়াৰ পিছত পঠিয়াই দিলে তাৰ যোনভৈয়া ওচৰলৈ গ'ল, যোনভৈয়াই সেই দিনজান কেম্পৰ পৰা সেই মেগাজিনখিনি উলিয়াই দিছে। তাৰপৰা আনি আমি শিবিৰত যেতিয়া চাওঁ, শিবিৰত চাওঁ গোটেই বন্দুক আৰু মেগাজিনখিনি অচল, তেওঁ তাৰ ফ্ৰাইং পিন কাটিছে, ৰেটিয়ে ঠিক তেনেকৈ প্লেটবোৰ মেগাজিন প্লেটবোৰ তেনেকৈ ধৰণে সমান কৰিছে, এনেকুৱা ধৰণৰ গোটেই সেইখিনি পোৱা হৈছে। গোটেই কামখিনি দিনজান কেম্পতে বন্দুকৰ এইবিলাক অচল কৰা জিতেন দত্তই এইখিনি মেইন ভূমিকা লৈছে। সেয়েহে তাৰ এই এই সময়ত সেই তেনেকুৱা ধৰণে আমি কি হ'ল সেনাবাহিনীৰ চাউনীত আমি সোমাবলগীয়া হ'ল। আমাক পৰিকল্পিতভাৱে দিনজান কেম্পত সোমোৱাটো উদ্দেশ্যই আছে এই জিতেন দত্ত। সেইটো কাৰণে আপোনালোকক স্পষ্টভাৱে মোহন ডাঙৰীয়ালে আৰু অসমৰ জনগণৰ মই স্পষ্টকৈ সেনাবাহিনীলৈ যোৱা বিষয়টো এইটো স্পষ্ট কৰি দিলোঁ। তাৰপিছত যে জিতেন দত্তক জিতেন দত্ত যে এটা আমাৰ সতীৰ্থক গ্ৰেপ্তাৰ কৰা, আমাৰ সতীৰ্থক ধৰাই পিনি হত্যা কৰা, এনেকুৱা ধৰণৰ এইবিলাক কাৰ্যত জড়িত হৈ আছে। কাৰণ এতিয়া দিনজন কেম্পত সেই সময়ৰ পৰাই চি কোম্পানী থকা সময়ত এঠাইছ বেটেলিয়ানক যেতিয়া কামাণ্ডাৰ যেতিয়া হেৰিত আছে কাৰাগাৰত, তেতিয়াৰ পৰাই গোটেই যোগাযোগখিনি চোৱাং চোৱা কিবা কিবিখিনি দিনজন কেম্পৰ লগত কৰি থকা আমি প্ৰমাণ পাইছোঁ। সেই সময়তেই এবাৰ আমাৰ প্ৰবাল নেহৰু প্ৰবাল নেহৰু গুৱাহাটীৰ পৰা সংগঠন বিভিন্ন কামত আহি থাকোঁতে তেজপুৰত গ্ৰেপ্তাৰ কৰিছে। তেজপুৰত গ্ৰেপ্তাৰ কৰাৰ টাইমত কি হ'ল, প্ৰবাল নেহৰুৰ লগত অহা সদস্যজনক আম যোনভূঞাই সেইটো ফোন কৰি কৈছে যে এইটো প্ৰবাল নেহৰুৱে ধৰিব, তেওঁ মুঠতে তাৰ পৰা আঁতৰি দিবি সেই সদস্যজনক। তেতিয়া ফোন কৰি যেতিয়া কয় যে সদস্যজন যেতিয়া আঁতৰি দিছে, তেতিয়া তাৰমানে তেজপুৰত এইটো প্ৰবাল নেহৰুক গ্ৰেপ্তাৰ কৰিছে। তাৰ অলপ পিছতে আকৌ এক মিনিটৰ পিছতে আকৌ ফোন কৰিছে যোনভূঞাই সদস্যজনে যে এতিয়া মৰাথনি কোৱা কথা দেখুৱাইনি এতিয়া ধৰিলে। সেই তেনেকৈ ধৰণে তাৰমানে কি হ'ল, এই আমাৰ সতীৰ্থক আমাৰ কোনোবা বিষয়াক গ্ৰেপ্তাৰ কৰা এইখিনি কাম কৰি আছে। জিতেন দত্তই এই গোটেই কামখিনি জিতেন দত্তই এই গোটেই কামখিনি কৰি থকা এইটো তাত প্ৰমাণ আছে। সেয়েহে এই বিষয়খিনি আমি স্পষ্ট কৰি দিব বিচাৰিছোঁ যে এই যিখিনি আমাৰ ওপৰত সাঙুৰি মোৰ ওপৰত যিকেইটা বিষয় সাঙুৰি পিনি জিতেন দত্তই কৈছে এইখিনি সম্পূৰ্ণ মিছা, আৰু সেইবিলাক এয়া মোৰ বিপ্লৱী মানুহকেইটা ধ্বংস কৰাৰ উদ্দেশ্যে এই কামখিনি আগবঢ়াইছে। দেখোঁ অসমৰ জনগণৰ মোৰ যিখিনি ওপৰৰ বিষয়বোৰ সেইখিনি সাঙুৰি লৈছে, সেইখিনি সকলো মই স্পষ্ট কৰি দিছোঁ। আৰু শেষত অসমৰ জনগণলৈ মোৰ থলগিৰি জনগণলৈ মোৰ ফালৰ পৰা বৈপ্লৱিক অভিবাদনৰ অভিনন্দন জনাই সকলোকে শুভেচ্ছা জনাইছোঁ। জয় অসম।